হিসেবে নাকি আজি যোৱাৰতি আমাৰ তিন নং চুপাৰ আমাৰ পহৰা কমিটিৰ পহৰাদাৰ দি থকা অৱস্থাত আমাৰ মানে পূবপিনৰ পৰা এখন গাড়ী আহে, যিখন গাড়ীত আমাৰ ইয়াতে চেকিং কৰাত সন্দেহযুক্ত তাৰমানে হয়। তাৰপিছত হটকচপাত ধৰা পৰিলে তিনিজন চোৰ, এখন গাড়ী হওক দুটা আৰু এখন বাইক হওক দুটা গৰু লৈ চোৰ কৰি অহা ধৰা পৰিছে। তাৰপিছত এইটো আমাৰ মাজদিয়া আৰক্ষী থানাত ইহঁতক চমজাই দিয়া হয়। গৰু দুটা কি চুৰি কৰি আছিল নেকি? গৰু দুটা চুৰি কৰি আনিছে আমাৰ, আমি জানিব পৰা মতে খুৰাদি গাঁও নলবাৰী ডিষ্ট্ৰিক্টৰ খুৰাদি গাঁৱৰ পৰা ইহঁতে চুৰি কৰি লৈ আহিছে। এতিয়া মালিক আহিছে নেকি? এতিয়া মালিক আহি কৈছে, মালিকে এতিয়া থানাৰ পৰা গৰু চমজাই ল'ব, যিখিনি আইনী ব্যৱস্থা আছে সেইখিনি আইনী ব্যৱস্থা এতিয়া হ'ব। যিকেইজন চোৰ ধৰিছে এই চোৰ কেইজনে ক'ত দিব আহিছিলে সেই চক্ৰটো উৎখাত কৰিব লাগে আমাৰ, কাৰণ নহ'লে এনেকে চোৰ আজি বাদে কালি এনেকে চব জেগাতে হৈ থাকিব। আমাৰ অঞ্চলৰ পৰা ধৰা হ'ল ন জেগামানত চোৰ হৈছে, এই ইহঁতৰে নিশ্চয় লিংক আছে এইবিলাকত, কাৰণ এই যদি বৃহৎ চক্ৰটো উৎখাত কৰিব নোৱাৰে তেতিয়াহ'লে এই চোৰবিলাক আমি একো কৰিব নোৱাৰোঁ। এইটো এটা আমাৰ ভাল তদন্ত হ'ব লাগে যাতে আমি ন্যায় পাওঁ। আৰু যিকেইজন চোৰ ধৰা পৰিছে সেইকেইজন যে পথাৰত শাস্তি পাব লাগে। কেইটা আছিল গৰু? গৰু দুটা আছিল, দুটা ৰঙা গৰু। ক'ত ঘৰ আপোনালোকৰ? মোৰ ঘৰ খুৰাটি। চোৰটো কেইটা ধৰিলে নেকি? চোৰকেইটা ধৰা গৈছে, চোৰ তিনিজন ধৰা গৈছে। মাজদিয়া আৰক্ষীত আছে এতিয়া? মাজদিয়া কেচ কৰিছে নেকি? মই কেচ কৰিছোঁ নলবাৰী থানাত, নলবাৰী থানা। গৰুকেইটা চিনাক্ত কৰিছে? গৰুকেইটা মই আহিনে মাজদিয়া থানাত মই গম পাইছোঁ, গৰুকেইটা মোৰ হয় আৰু ল'ৰা দুটা আমাৰ তাৰে হয় আৰু বাকী এটা মই চিনি। দুজন ল'ৰা আপোনালোকৰ তাৰে? আমাৰ তাৰে। কি নাম? এটাৰ নাম আৰিফ, আৰিফ আলী, আৰু এটাৰ নাম এনে বগা বুলি জানে তাক। এতিয়া কি বিচাৰিব আপোনালোকে? কি বিচাৰিব? মই কি বিচাৰিম? মই ইহঁতক পানিছমেণ্ট দিব লাগে। হৈছে মানে কি আজি যোৱা ৰাতি আমাৰ তিন নং চুপাৰ আমাৰ পহৰা কমিটিৰ পহৰাদাৰ দি থকা অৱস্থাত আমাৰ মানে পূবপিনৰ পৰা এখন গাড়ী আহে, যিখন গাড়ীত আমাৰ ইয়াতে চেকিং কৰাত সন্দেহযুক্ত তাৰমানে হয়। তাৰপিছত হটকচপাত ধৰা পৰিলে তিনিজন চোৰ, এখন গাড়ী হওক দুটা আৰু এখন বাইক হওক দুটা গৰু লৈ চোৰ কৰি অহা ধৰা পৰিছে। তাৰপিছত এইটো আমাৰ মাজদিয়া আৰক্ষী থানাত ইহঁতক চমজাই দিয়া হয়। গৰু দুটা কি চুৰি কৰি আছিল নেকি? গৰু দুটা চুৰি কৰি আনিছে আমাৰ, আমি জানিব পৰা মতে খুৰাদি গাঁও নলবাৰী ডিষ্ট্ৰিক্টৰ খুৰাদি গাঁৱৰ পৰা ইহঁতে চুৰি কৰি লৈ আহিছে। এতিয়া মালিক আহিছে নেকি? এতিয়া মালিক আহি কৈছে, মালিকে এতিয়া থানাৰ পৰা গৰু চমজাই ল'ব, যিখিনি আইনী ব্যৱস্থা আছে সেইখিনি আইনী ব্যৱস্থা এতিয়া হ'ব। যিকেইজন চোৰ ধৰিছে এই চোৰ কেইজনে ক'ত দিব আহিছিলে সেই চক্ৰটো উৎখাত কৰিব লাগে আমাৰ, কাৰণ নহ'লে এনেকে চোৰ আজি বাদে কালি এনেকে চব জেগাতে হৈ থাকিব। আমাৰ অঞ্চলৰ পৰা ধৰা হ'ল ন জেগামানত চোৰ হৈছে, এই ইহঁতৰে নিশ্চয় লিংক আছে এইবিলাকত, কাৰণ এই যদি বৃহৎ চক্ৰটো উৎখাত কৰিব নোৱাৰে তেতিয়াহ'লে এই চোৰবিলাক আমি একো কৰিব নোৱাৰোঁ। এইটো এটা আমাৰ ভাল তদন্ত হ'ব লাগে যাতে আমি ন্যায় পাওঁ। আৰু যিকেইজন চোৰ ধৰা পৰিছে সেইকেইজন যে পথাৰত শাস্তি পাব লাগে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।